তিনটা সুপারি জেসিবি যাব পারে কেনেকে যাব পারে চাই লোক এইখনে হই গেল জেসিবি এ উঠালে রে দেবা উঠালে রে বাবা আৰু আজি আপোনালোকক দেখাম সুপার কাৰ নহয় সুপার জেসিবি দেখাম তিনিটা সকাত গৈ থকা এখন জেসিবি দেখাম যিখন জেসিবিয়ে তিনিটা সকাদি গৈ থাকিব পাৰে ৰাস্তাত এটা সকা নহওয়াকৈ যাব পাৰে তো কি ধৰণে বেলেন্স মিলাই কিনে গৈ আছে এইখন হৈ গল জেসিবিখন ইয়াৰ বকেট টু এফালে লেফট সাইডে কৰি লৈছে পুৰা জংঘলৰ সাইডে কৰি লৈছে আৰু ই এনেকৈ ৰাস্তাৰ মাজেদি গৈ আছে কিন্তু বহুত মানে কনফিডেন্স লেভেল হ'ব লাগিব তো তেতিয়াহে যাব পাৰিব কিমান মানে গাড়ীখন ইপা সিপা এনেকৈ এনেকৈ পাল্টি হওঁ হিলি যায়গৈ তো কিমান কনফিডেন্সত ড্ৰাইভাৰ পাৰফেক্ট হ'ব লাগিব একদম পাৰফেক্ট ড্ৰাইভাৰ হয় সো সেইকাৰণে পাৰিছে আৰু ৰাস্তা দি একদম লৈ গৈ আছে তো তাৰ পাছে পাছে মই গৈ আছোঁ আৰু আপোনালোকক মই আগৰ ফালৰ পৰা একবাৰ দেখাইছোঁ তো আপোনালোকে চাই থাকক ভিডিঅ'টো আগফালৰ পৰা চাওক এতিয়া আগফালৰ পৰা কি ধুনীয়া লাগিছে কি ডেঞ্জাৰাছ গাইজ এতিয়া ফ্ৰণ্ট ডবা দেখাইছোঁ চাওক ফ্ৰণ্ট ডবা চাওক কি চিষ্টেমত গৈছে দেখি মত কো চুকে টক সে বাপস আ সকতা।